हाय नमस्कार आज आको मैं नतुन भिडिओ एटी लय आपनालोकर मजत आपनालोक सकलोके स्वागत जानाइछो मोर चेनेलत। आज आमार दिन बुली कब लगे आमार अयनज्योति एस एस जी गोटर जी आमार सफलता आमी जी मारिहटा महकुमार भर बेस्ट सेल्फ हेल्प ग्रुप हिसाब से आम 2023 बर्ष आम एवार्ड पासी कारण मैं आम के आगो क्षेत्र सीटर विषय आम किसान महिला उत्साहित कर बक्तव्य राखे आम गोटर जरिए माति आम जगुण पंचायतर पूब पूब सीमान क्य भियो पूब सीमान पूब सीमान भियत आम बर्षपूर्तिम अनुषान आए तक मैं आम माति से गई आसा घाट सामार घाटर अवस्था के बहुत कष्ट आम जगुण जाते जगुण मारघेटा हमको जो गले नदी पार हो जा लगे आम बहुत कष्ट जाओ बहुत भय लगे घाट पार हो गई आसो जगुण 9 माइल विष्णु मंदिर एया पाए गलो जो प्रोग्राम हम सही ठाई प्रोग्राम इतना आरम्भ हम এনেকৈ নিমন্ত্ৰণী অতিথিসকলক সকলোকে ফুলাম গামোচাৰে অভ্যৰ্থনা জনায় আৰু তাৰ পিছতে আমাৰ অঞ্জলি ৰাজকুমাৰী বাইদেউৰ হাতৰ পৰা দীপ প্ৰজ্বলন কৰে। তাৰ পাছতে আমাৰ বৃক্ষৰোপণ কাৰ্যসূচী আৰম্ভ হয়। বৃক্ষৰোপণ কৰে আমাৰ বিশিষ্ট অতিথি আৰু লগতে আমাৰ নিমন্ত্ৰণী অতিথিসকলো সহায় কৰে। तार पाछते पूब सीमान्त ग्राम्य संगठन बैदेवसकलर द्वारा धुनिया समबेत संगीत गुआ है। এখন
দেশ এটা জাতি এখন দেশ উন্নতি হয় তেনেকৈ আমি আমি আত্মসহায়ক গোট বুলি কৈছো হয় লিমিটেশনৰ ভিতৰত বা আমি কিছুমান নিয়ম মাফিক যাব লাগিব কেনেকৈ কৰিব লাগিব কি কৰিব লাগিব আপোনালোকে অভাৱত এইবিলাক আপোনালোকে জানে এইখিনি কৰিবলৈ যাওঁতে আপোনালোকৰ নিজৰ নিজৰ কিছুমান নৈতিক দায়বদ্ধতা আছে নীতিগত দায়বদ্ধতা সেইবোৰ হ'ল সমষ্টিগত কথা আছে ধরক রেজিস্ট্রেশন করবো আমি কাক যোগাযোগ করবো গুটখন আগবাই
गठन
এনেকৈয়ে আজিৰ অনুষ্ঠানত উপস্থিত থকা বিশিষ্ট ব্যক্তি, নিমন্ত্ৰণী অতিথি আৰু লগতে পূব সীমান্ত গ্ৰাম্য সংগঠনৰ প্ৰতিটো গোটৰ পৰা অহা সদস্যসকলে নিজৰ নিজৰ মন্তব্য দাঙি ধৰে আৰু শেষত আমাৰ পূব সীমান্ত গ্ৰাম্য সংগঠনৰ সভানেত্ৰী মহোদয়ৰ সভাপতি মন্তব্যৰ দ্বাৰা সভা ভংগ হয় আৰু শেষত অসমৰ জাতীয় সংগীত অমৰ আপোনাৰ দেশ সকলোৱে মিলিজুলি গোৱা হয়। ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু মই নতুন নতুন ভিডিঅ' পাই থাকিব। বাই বাই।